নমস্কাৰ, ৰূপজ্যোতি টিপছিল আপোনাক স্বাগতম জানাইছোঁ। এছ এছ চি ৰিজাল্ট সকলোৱে পালে আৰু যিসকলৰ নাম আহিছে ফিজিকেলৰ কাৰণে তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ। আৰু সকলোৱে কাটঅফৰ কথা সুধি আছিলে যে মই ইমান মাৰ্ক পালোঁ কিন্তু মই নাপালোঁ কিয়, আৰু ইয়াতে তেওঁলোকে কি কৰিলে, যিটো আপোনাৰ মাৰ্ক আছিলে সেই মাৰ্কটো নৰ্মেলাইজেশ্যন কৰি দিলে, কিন্তু মাৰ্কটো এতিয়ালৈকে উল্লেখ কৰা যিহেতু নাই সেইটো কাৰণে আমিও কনফাৰ্ম নহয় যে কাৰ কিমান মাৰ্ক বৰ্তমান হৈ আছে। তথাপিও তেওঁলোকে কাটঅফটো যিহেতু দিলে, কাটঅফটো আমি আজি আপোনালোকক জনাই দিওঁ কিমান কিমান কাটঅফ গৈছে। আৰু এইখন লিষ্ট হৈছে ফিমেলৰ কাৰণে অসমৰ, আপোনালোকে চাই লওক, জেনেৰেল বৰ্ডাৰ, জেনেৰেল বৰ্ডাৰ, জেনেৰেল বৰ্ডাৰ, এনেকৈ তেওঁলোকে ভাগ কৰি ৰাখিছে এৰিয়াখিনি। আৰু কেটেগৰি ভাগ কৰি ৰাখিছে EWS SC SC ST ST OBC OBC UR UR, মানে দুবাৰ দুবাৰ আছে, এইটো বৰ্ডাৰ ডিষ্ট্ৰিক্ট আৰু জেনেৰেল ডিষ্ট্ৰিক্টৰ কাৰণে দুবাৰ দুবাৰ আছে। আৰু কেণ্ডিডেট কিমান এভেইলেবল আছে সেইটো ইয়াতে টুৱেল আপোনাসবক দেখাই দিছে, আপোনালোকে চাই লওক অকণমান। অসমৰ যদি আমি EWSৰ কথা কওঁ, জেনেৰেল ডিষ্ট্ৰিক্টৰ কাৰণে 27 কেণ্ডিডেট এভেইলেবল, আৰু কাট অফ গৈছে মাৰ্ক 25.41 4111 4106, এইটো গৈছে। আৰু পাৰ্ট এ আৰু পাৰ্ট বিত কিমান মাৰ্ক গৈছে এইটো উল্লেখ কৰা হৈছে, আৰু লগতে ডেট অফ বাৰটো উল্লেখ কৰা আছে। আৰু তাৰপিছত আপুনি যদি EWSৰ বাহিৰে SC SC চাই, SC2 আপোনালোকে দেখিব 26 28, আৰু বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ 26 গৈছে, জেনেৰেল ডিষ্ট্ৰিক্টৰ 28 গৈছে। তেনেকৈ ST আপোনালোকে দুবাৰ আছে 28, বৰ্ডাৰ আৰু জেনেৰেলৰ 29 গৈছে। তেনেকৈ আপুনি OBC যদি চাই, OBC 28 29, UR 30, দুইটা 30 আছে, 30.60 জেনেৰেল ডিষ্ট্ৰিকৰ কাৰণে পইণ্ট অকণমান বেছি আছে। আৰু এই হিচাপত যদি আপুনি মাৰ্কটো পাই থৈছে, আপোনাৰ স্ক'ৰ কৰি যিটো আপুনি মাৰ্ক পাইছিলে তাৰ লগত যদি নৰ্মেলাইজেশ্যন কৰিছে, নৰ্মেলাইজেশ্যন মাৰ্কটো প্লাছ কৰি যদি আপুনি এই কাটঅফত আহিছে তেন্তে আপোনাৰ নাম আহিছে। আৰু কাৰোবাৰ কি হৈছে, নাম মাৰ্ক থাকিও যদি অহা নাই তেন্তে আপোনাৰ মাৰ্ক হয়তো মাইনাছ হ'ব পাৰে। আৰু যেতিয়ালৈকে লিষ্টখন নাহিব, ছেকেণ্ড লিষ্ট যেতিয়ালৈকে নাহিব, মানে যিটো ফাইনেলাইজ স্ক'ৰ মাৰ্কৰ লিষ্টখন আহিব নৰ্মেলাইজেশ্যন কৰি, সেই লিষ্টখন নহালৈকে আপুনি ক'ব নোৱাৰে যে আপোনাৰ মাৰ্ক কিমান আছে আৰু কিমান মাৰ্ক আপুনি পাইছে। আৰু যিহেতু এনচাৰকে দিয়াৰ পিছত আমি সকলোৱে নিজৰ নিজৰ মাৰ্কবিলাক চাইছিলোঁ, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34 এনেকৈ আমি পাইছিলোঁ। আৰু তাৰ লগত নৰ্মেলাইজেশ্যন কৰিব, নৰ্মেলাইজেশ্যন কৰি যিটো মাৰ্ক হ'ব সেইটো হিচাপত আপোনাক ফিজিকেলৰ কাৰণে মাতিব। আৰু এইখন লিষ্ট হৈছে মেইলৰ কাৰণে, মেইলৰ আপোনালোকে চাই লওক, EWSৰ কাৰণে 291 আছে কেণ্ডিডেট আৰু 25 গৈছে কাট অফ, SC কাৰণে 27, SC জেনেৰেল ডিষ্ট্ৰিকৰ কাৰণে 28, ST কাৰণে 27, ST জেনেৰেল ডিষ্ট্ৰিকৰ কাৰণে 28, আৰু ESMৰ কাৰণে 21, OBC কাৰণে 28, OBC কাৰণে 29, যিটো জেনেৰেলৰ কাৰণে, জেনেৰেল কেণ্ডিডেট আপোনালোকে দেখিছে 4056 কেণ্ডিডেট আছে। আৰু বৰ্ডাৰ এলেকাৰ কাৰণে UR 30 আৰু জেনেৰেলৰ কাৰণে 31.39079, আৰু কেণ্ডিডেট আপোনালোকে দেখিছে UR 6624। আৰু কেণ্ডিডেটৰ বিষয়ে আমি পাতিম যে কেণ্ডিডেট টোটেল কিমান আছে আৰু কিমান কি হ'ব। 10 গুণ কেণ্ডিডেট থাকে, যদি 25,000, এইবাৰ যিহেতু 25,000 ওচৰে পাজৰে ল'ৰা পোষ্ট আছে, সেই হিচাপত 250,000 ল'ৰা ফিজিকেলৰ কাৰণে, ল'ৰা ছোৱালী টোটেল মিলাই ফিজিকেলৰ কাৰণে মাতিব। আৰু তাৰপিছত যেতিয়া তেওঁলোকক মেডিকেলৰ কাৰণে মাতিব, মেডিকেলৰ কাৰণে 3-4 কেণ্ডিডেট থাকিব, সেই হিচাপত তেওঁলোকৰ কম্পিটিশ্যনটো হ'ব। সেইটো কাৰণে নিজকে এই কম্পিটিশ্যনত ভাগ ল'বলৈ হ'লে নিজকে প্ৰস্তুত কৰিব লাগিব, ফিজিকেলি মেডিকেলি ফিট কৰি ৰাখিব লাগিব এই সময়খিনিৰ কাৰণে। তাৰপিছত যেতিয়া আপুনি গোটেইকেইটা প্ৰচেছ ক্লিয়াৰ কৰিব, তাৰপিছত আপুনি ফাইনেল মেইটৰ কাৰণে অপেক্ষা কৰিব লাগিব। আৰু এইবাৰ যিহেতু নিগেটিভ মাৰ্কিং আছিলে, সেইটো কাৰণে মাৰ্কৰ লেভেলটো অকণমান কম আছে। আৰু বাকী আমি ডিটেইল আপোনালোকক জনাই গৈ থাকিম যে কেনেকৈ কি কৰিব লাগিব নেক্সট পৰ্যায়। আৰু ডকুমেণ্টৰ ভিডিঅ' অতি সোনকালে আহি আছে, ডকুমেণ্টৰ কথা সকলোৱে সুধি আছিলে, কিন্তু কাট অফৰ কথাটো যথেষ্ট লোকে সুধি আছিলে, সেইটো কাৰণে মই অকণমান জনাই দিলোঁ কি কি কাট অফ কেনেকৈ গৈছে এইবাৰ। আৰু যদি আপোনাৰ মাৰ্ক বেছি আছিলে তেন্তে আপুনি নাপালে, তেন্তে আপুনি সেই লিষ্টখনৰ কাৰণে অপেক্ষা কৰিব লাগিব যিখন ফাইনেল স্ক'ৰ লিষ্ট আহিব, যে আপুনি কিমান নম্বৰ স্ক'ৰ কৰিলে টোটেল। সেইটো যিসকলৰ নাম আছে বা কাৰোবাৰ নাম অহা নাই, সেই গোটেইসকলে নাম লিষ্টত নাম তেতিয়া আহি যাব যে আপুনি কিমান মাৰ্ক স্ক'ৰ কৰিলে। আৰু যদি আপোনাৰ বেছি মাৰ্ক থাকিও আপোনাৰ নাম নাহিলে, পিছত আপুনি কমপ্লেইন কৰি নামটো আকৌ অহা কৰিব পাৰিব। কিন্তু তথাপিও SSC কোনো ধৰণৰ ভুল নকৰে, যদি কিবা খেলিমেলি হয় তেতিয়াহে থাকি যায়, বাকী এনেই সকলোৰে নাম তেওঁলোকে উল্লেখ কৰি দিয়ে। আৰু যদি আপোনাৰ মাৰ্ক কমি গ'ল তেন্তে আপুনি নেক্সট ভৰ্তিৰ কাৰণে অকণমান অপেক্ষা কৰক, বেছিদিন নাই, 2023ৰ কাৰণে আকৌ এপ্লাই অতি সোনকালে হ'ব আৰু পৰীক্ষা 2023তে হৈ যাব। সেইটো কাৰণে নিজকে প্ৰিপেয়াৰ কৰি ৰাখক নেক্সট ভৰ্তিৰ কাৰণে, যাতে এইবাৰ আপুনি মিছ কৰি নেক্সট ভৰ্তি যাতে আপুনি মিছ কৰিবলগীয়া নহয়। আৰু যিসকলৰ এইবাৰ স্ক'ৰ ভাল আছিলে তেওঁলোকে গম পাইছে, 35-40 পোৱা ল'ৰাও আছে, 50 ওপৰত পোৱা ল'ৰা আছে, তেওঁলোকৰ চাকৰি এইবাৰ 100% কনফাৰ্ম হৈ গৈছে, আপোনালোকে দেখিলেই মাৰ্ক। কিন্তু এই পৰ্যায়কেইটা তেওঁলোকে ক্লিয়াৰ কৰিব লাগিব ফিজিকেল আৰু মেডিকেল। এনেকুৱা ল'ৰাও আছে যোৱাবাৰ যিসকলে ভাল ভাল মাৰ্ক স্ক'ৰ কৰিছিলে কিন্তু ফিজিকেলত ফেইল কৰি দিলে, আৰু এনেকুৱা ল'ৰা আছিলে যি তাতকৈও বেছি মাৰ্ক আছিলে, 70 পোৱা ল'ৰাও মেডিকেলত আনফিট হৈ গ'ল। সেইটো কাৰণে এই পৰ্যায়টো নোযোৱালৈকে আমি চাকৰি কেতিয়াও কনফাৰ্ম ক'ব নোৱাৰোঁ, কিন্তু তেওঁলোকৰ মাৰ্কটো চাকৰিৰ কাৰণে 100% হৈ আছে। সেইটো কাৰণে নিজকে প্ৰিপেৰেশ্যন কৰক এনেকৈ যাতে আপুনি মাৰ্ক স্ক'ৰ কৰে যথেষ্ট বেছি। এতিয়া কাট অফ যদি 30 গৈ আছে, যিসকলে 60 নম্বৰ পাই থৈছে তেওঁলোকৰ চকুমুদি চাকৰি হৈ আছে, সেইটো সকলোৱে জানে, কিন্তু তেওঁলোকে পৰ্যায়কেইটা ক্লিয়াৰ কৰিব লাগিব। ফিজিকেলত যদি ফেইল কৰি দিয়ে তেওঁ মাৰ্কৰ কোনো ভেলু নাথাকে, মেডিকেলত যদি আনফিট হৈ যায় তেন্তে তেওঁ মাৰ্কৰ কোনো ভেলু নাথাকে, আৰু তাৰ ঠাইত যিজনে 40 পাইছিলে তেওঁ চাকৰি পাই যাব। সেইটো কাৰণে মাৰ্কৰ ভেলু তেতিয়াহে থাকিব যদি আপুনি বাকীকেইটা পৰ্যায়ত ফিট হ'ব পাৰে। আৰু সেইকেইটাত ফিট হ'বলৈ হ'লে বৰ্তমান নিজকে সুৰক্ষিত কৰি ৰাখক, আৰু লগতে যি যি পৰ্যায় যেনেকৈ আছে 5 কিলোমিটাৰ ৰানিঙৰ কাৰণে যিটো পৰ্যায় আপুনি
আমি প্রিপারেশন করব লাগবে সকলে জানি আজিকালি সকলে রানিং করিয়ে আছে সেই হিসাবে নিজকে প্রস্তুত করে রাখক আর বাকি আমি নাম অহা সকলকে শুভেচ্ছা জানাইছো ডকুমেন্টর লিস্ট অতি সোনকালে আহি আছে ডকুমেন্ট কি কি লাগবে মই আপনাদের ডিটেল জানাই দিম আর বাকি আপনাদের গম পাইছে যে কম্পিটিশন কিমান বাড়ি আছে আর অসমৰ যথেষ্ট চাকরি ওলাইছে সেইবিলাকতো আপনাদের এপ্লাই করক আর এতিয়াও যদি কোনোবা নাম চাব পৰা নাই তেন্তে লিস্টবিলাক আমার হোয়াটসঅ্যাপ গ্রুপত দিয়া আছে যদি গ্রুপত জয়েন হোৱা নাই জয়েন হৈ ল'ব আর মোৰ হোয়াটসঅ্যাপ নাম্বারও দিয়া আছে ইনষ্টাগ্রামৰ লিংকও দিয়া আছে তাতো গৈ আপনি মোক মেসেজ করব পাৰে আর যথেষ্ট লড়া বা ছোৱালীৰ মই নাম এতিয়ালৈকে চাই দিছো আজি ভিডিওটো ইমানেই নেক্সট ভিডিওখন অকণমান অপেক্ষা করক আর আপনাদের কমেন্ট কৰিব কোনটো ভিডিও বেছিকৈ লাগে ধন্যবাদ।